हेलो हाय फ्रेंड्स तेने होले आज मैं आको आहिलु नतुन एटा व्लॉग लई पेलाय स्वागतम जनाइछो आपनालोकक मोर बाबली व्लॉग चैनल टुले मैं इतना करोनार टाइम मास्क पिनि आसो आरो मास्क खन अटराय निदु आज आमी आहिछो आपनालोके देखि पाइसे पेसिफिक मलले आमी भिडिओ टु आरम्भनि करार आगते आपनालोकक कय दिसु जे बाबली व्लॉग चैनल टु जे होकले चाय आसे सब्सक्राइब करे जाते आरो मोर वीडियो तो केने लागिसे लाइक शेयर आरो कमेंट करी जानाबो सो स्टे ट्यून गाइस पेसिफिक मॉल मो देखा बोले गए सो मोर लगत आहक आजि साउ पेसिफिक मॉल ठीक की আছে सो एतिया मय एन्ट्रेन्स तो एबा देखाय दिसु गुटे एन्ट्रेन्स तो किमान डांगर आपनलके देखिले बुझी पाबो सेटु साइडत पार्किंग प्लेसेस আছে आरो ए पिनोपरा आरम्भनि होइसे एपिनों पर आम जाम यार आनी सोम पारे आपन देखा दीवेशनर जा मेन रोड कनेक्टेड आसे और बाहर हल व्यू पॉइंट हल यू एक सब पेसिफिक मॉल सो आम गई आस मैं एंट्रेंस तो देखाम आपनलोक जस्ट अपना लोगों को 5 मिनट्स वॉकिंग डिस्टेंस यार परा मैं बाहर पर किसान अपना लोगों को स्टारबक्स कॉफी कॉफी शॉप देखा दिसु एक अपने लोगों के देखियो वैसे यार बिराटे भाल कॉफी पुआ जाए लाइक मैं यूजुअल कस्टमर यार मैं माजे समय आही थाकू मैं खूब भाल लगे स्पेशली इवनिंग टाइम खूब भाल लगे यार कॉफी खाए बट इतना कोरोना टाइम मैं स्किप करम बिकज बाहर बेसि खुआ मेला ओपेन मास्क सब अपना दिगदारी हो जाए सो आज मैं तक कॉफी नाखाओ बट इनसाइड एवरीथिंग मैं अपना देखा चेस्टा कर एंट्रेंस मोर बेक साइड अपने देखिए पासे हनी एंड डग एन बहुत फेमस बेकरी शॉप है यार आपनलोके आहिले बेकरी ट्राई करबो पारे वन ऑफ द बेस्ट बहुत भल लगे खाय पले मो ऊपर पर आपनलोक देखा दिसु आरो यार पर आमार एन्ट्रेन्स एटा मय एन्ट्री करि आपनलोक देखा भितर किमान किमान स्टॉल आसे की ब्रांडर आसे सो स्टे ट्यून गाइस यार एखन कैफे आसे साबो पारे कॉफी बेकरी जिकोनो धरण बस्तु आपनलोके पाइ जबो इवनिंग टाइम ऊल भल अलग टाइम पास ऊरते मैं अपना एन देखा विराटे डांगर कुल्फी आइसक्रीम पा अपना इतना कुल्फी कारण फेमस है बहुते भल कुल्फी पाए अपनी चाह पे मोर बेक साइड आसे के इतना ट्राई कर कुल्फी सो नेक्स्ट मैं देखा एन याद लगी आसे शॉपहोलिक एग्जिबिशन बाय द गार्डन एग्जिबिशन लगी आसे याद अपना लोके बेलेग बेलेग धरण एग्जिबिशन लगी आसे देखिबो पाइसे मोर पिसपिने सो मैं सुमाय साओ याद कि किनिबो पारो पिसन मैं अपना लोगक आरो एटा ब्लॉग बनाम मैं कि किनिलु कि नाइ किना हेतु अपना लोगक देखाम तात फ्रेंड्स एतिया आमी हुमाय हिलो मजे आपना लोकक बाहिर देखाइसिलु मलर भितरते एग्जिबिशन होय आसिले आरो मय एखन स्टललै आहिलु यात विभिन्न धरणर आपना लोकर हैंडबैन खारु इयररिंग्स आपना लगे देखिबो पाइसे मय इयररिंग्स ट्राई करि आसिलु आरो खूब कम प्राइजते दि आसिल 50 रुपीज मैं जिमानबूर चाय आसो सब 50 रुपीज एज सब मैं ट्राई करूँ 50 रुपीज बुली कैसे और 100 रुपीज आसे और 25 रुपीजो आसे तहतर मिनिमम है 25 रुपीज और एबूर इयररिंग्स देखिबो पाइसे एबूर फर्स्ट जुन्तु इयररिंग्स लगाय थैछे सेट हेबूरक 100 बुली कैसे तार माजर खिनी 250 और एबूर देखिबो पाइसे खरु खरु खारु अकमानी अकमानी क्लिप आरो होरो होरो क्लाचर तेनुका मैं एजोर इयररिंग्स किनिलो यारे पोरा आरो तीनटा मान क्लाच किनिसिलो आरो देखिबो पाइसे आपुनि मैं सब माने ट्राई करि आसिलो टेडी बियर्सो आसे काखत एबो दुनिया दुनिया क्यूट क्यूट आरो रेंज बहुत कम सब 250 200 ईच तेनेकवा
গোটেইখন দেখাই দিছোঁ। ইয়াত আৰু সৰু সৰু দোকান ষ্টল আছে এইবোৰে, আৰু এইপিনে আকৌ বেক কৰি দেখাইছোঁ। মই কিছুমান ইয়াৰিং ট্ৰাই কৰি আছিলোঁ, এইযোৰ ৰেড কালাৰ, বিৰাট প্ৰীতি, মোৰ ভাল লাগিলে। বাট মই এইটো শ্বেডৰে পিংক কালাৰ এযোৰ লৈছোঁ, আৰু ৰেডটো একচুৱেলি মাই ফেভৰেট, চ' মই সদায় ৰেডতে গৈ পেলাই আটকি যাওঁ। বাট এইবাৰ মই আনিলোঁ পিংক কালাৰ। এইবাৰ নেক্সট আমি আহিলোঁ এখন শ্বপলৈ, তাত মই দেখিলোঁ চুলি উইক আছিল আৰু চুলিৰ এক্সটেনশ্যনো পোৱা গৈছিল। মই সুধিলোঁ তাৰ ৰেঞ্জবোৰ কিমান, ছাপ'জ কোনোবাই যদি হাইলাইট কৰিব বিচৰা নাই চুলিখিনি, কেনেকৈ কালাৰ কৰি থাকিলে চুলিবোৰ বেয়া হৈ যায়, তেনেকৈ তাহাঁতি ষ্ট্ৰিপছ কিনিব পায়। আৰু সেই তেনেকুৱা ৰেঞ্জবোৰ সোধোঁতে তাহাঁতি মোক ক'লে 350-450, কালাৰ লৈ লৈ বেলেগ বেলেগ। আৰু তেতিয়াই চবেই চালোঁ যে এক্সটেনশ্যন লগাই আছিলে, তো ময়ো ক'লোঁ মোকো অলপ লগাই দেখাই দিয়া ভিডিঅ'টোৰ কাৰণে। চ' ভিডিঅ'টো চাওক কেনেকৈ তাহাঁতি লগাইছে আৰু মোক কেনেকুৱা লাগিছে। তো ফ্রেন্ডস, এতিয়া আমি এখন মোর ফেভারিট শপলে লৈ আনিছো, টমি হিলফিগার। এই কাউন্টারটোত মই শপ কৰো, মোৰ বহুত ভাল লাগে, তার কালেকশন বিৰাটেই ভাল। নেক্সট আপোনালোকৰ ইয়াত আছে ডুন। ডুনত আপুনি ভেরাইটিজ অফ বেগস পাব, শ্বুজ পাব, আৰু মোষ্টলি ফেমাস ফর বেগস এণ্ড শ্বুজ। চ' নেক্সট আহিছোঁ মেংগো, ইটস অলসো ওৱান অফ মাই ফেভৰেট। লেডিজৰ কাৰণে বহুত ভাল ভাল কালেকশ্যন আছে ইয়াত, আপোনালোকে আহিলে ট্ৰাই কৰিব পাৰে। আৰু নেক্সট আপোনালোকৰ হৈ গ'ল ছুপাৰ ড্ৰাই, চাব পাৰে ছুপাৰ ড্ৰাই। আপোনালোকে কানেক্ট হৈ থাকিব, ভিডিঅ'টো চাই থাকিব, তেতিয়া মই ক'ব পাৰিম মই কি কি শ্বপ কৰিলোঁ, শ্বপিং কৰিলোঁ। চ' চাই থাকিব আপোনালোকে। ইয়াত আছে এখন সুন্দৰ শ্বপ ৰেবেনৰ ছানগ্লাছেছ, ৰেবেন শ্বপ, আপুনি চাব পাৰে মোৰ পিছফালে ভিডিঅ' চলি আছে। নেক্সট আমি আহিছোঁ কিকো মিলাংগা, আপুনি চাব পাৰে নেক্সট এখন কিকো মিলাংগা। ইয়াত আপোনালোকে বেচিকেলি বিউটি প্ৰডাক্ট পায়, ইটছ আ ভেৰি নাইচ শ্বপ, ইয়াত আপোনালোকে বিউটি প্ৰডাক্ট পাব। নেক্সট আহি আছোঁ ৰাডো ৱাচ, ইটছ আ ভেৰি ফেমাছ ব্ৰাণ্ড অফ ৱাচ, মেড ইন ছুইজাৰলেণ্ড। আমি এই ফজিল শ্বপখনত আহিছোঁ, ইয়াত মোক কৈছে যে 40% ডিস্কাউণ্ট আছে বুলি কৈছে, চ' লেটছ চি ইয়াত কি কি পায়। ইয়াত ভেৰি ট্ৰেণ্ডি ট্ৰেণ্ডি বেগছ পায়, আপোনালোকে চাব পাৰে, ভেৰি নাইচ। আই থিংক এই বেগটো বহুত ভাল লাগিছে, পাৰ্পল কালাৰ ইজ অফক'ৰ্চ মাই লাইক ওৱান অফ মাই ফেভৰেট কালাৰ, চ' খুবেই ভাল লাগিছে, চাব পাৰি। ইয়াত খুব ভাল ভাল বেগছৰ ডিজাইনছ আছে, হেণ্ডি এইটো সৰু বেগ ল'ব পাৰে, ইনফেক্ট ইয়াত ৱাচ আছে, ৱাচৰ কাৰণেই ফেমাছ, চাব পাৰে মোৰ পিছফালে। মোৰ পিছফালে আছে জেন্টৰ ৱাচৰ কালেকশ্যন,
এইপিনে দেখাই দিও কিছু মান আপোনালোক অফিস ওয়্যার ব্যাগ আছে লেদার ব্যাগ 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 লিখা আছে হেটোকে কইছো টপ সো চলত কিছু মান সরু সরু আউটলেট আছে মেকআপৰ এবাৰ দেখিব পাইছে আপোনালোকে ক্রক শ্বুজ এবাৰ আছে মোৰ পিছপিনে আছে বাটা শ্বৰুম টিকলাৰ পৰাই বাটা ইজ দ্য অনলি ওৱান ব্ৰেণ্ড যিটো মই এতিয়ালৈকে ইউজ কৰি আছো সো ৰিলায়েবল আৰু ৰিজনেবলো হয় ইয়াত আপোনালোকে পপকৰ্ণ খাব পাৰে মোৰ পিছপিনে আছে পপকৰ্ণ শ্বপ ক্যান্ডিজ এণ্ড দ্য নেক্সট ওৱান ইজ মান্যবৰ ইয়াত আপোনালোকে স্পেচিয়েলি বিয়াৰ ৰিলেটেড কাপোৰ কিনিব পাৰে চালৱাৰ ল'ৰাৰ কাৰণে শ্বেৰৱানী দুলহাৰ কাৰণে আৰু ছোৱালীৰ কাৰণে ভাল ভাল লেহেংগা শাড়ী ডিজাইনাৰ হয় ইটছ এ ভেৰি নাইচ শ্বপ মান্যবৰ এইখন শ্বপ মোক দেখি নানি গম পাইছে চাগে ইউটিউবাৰ বুলি আৰু এইখন দেখাইছোঁ বেকাৰী শ্বপ হয় ইয়াত আহিলে ট্ৰাই কৰিব পাৰে ইয়াম ইয়াম বেকাৰীজ আছে ইউ কেন ট্ৰাই যদি আপোনালোকে আহে কেতিয়াবা আৰু এইপিনে আছে মেক্স মেক্সত মানে ক'ব বিচাৰোঁ যে ঠিক ঠাক ৰেঞ্জত আপোনালোকে পাই যাব বস্তু আৰু নেক্সট হ'ল গ্ৰজাৰী আইটেমছৰ কাৰণে এইপিনে সোমাই যাব লাগিব গ্ৰাউণ্ডত আছে গ্ৰজাৰী আইটেমছৰ কাৰণে আপোনালোকে পিছত সোমাই যাব এইখনৰ পৰা তো এতিয়া মই আপোনালোকক এবাৰ তলৰ পৰা ওপৰৰ ভিউলৈকে দেখাই দিওঁ এইপিনে যাওঁতে মই এখন দেখিলোঁ ভি আই পি সুটকেস ব্যাগ এইবর ভি আই পি শপ আর উডলেন্ড উডলেন্ডত আপনার 40% অফ আছে 40% অফ সো এটা আমি উপরলে যাম আর উপরলে যাওতে তলর পর উপরে যাওতে কি ভিউ আহে সেটা আপনার দেখাব চেষ্টা করুন টান টান সো আমি গৈ আছো ওপৰলৈ দেখিছে চাগে ওপৰলৈ যাওঁতে ভিউটো পাই পাই গৈ আছে একচুৱেলি বিৰাটেই ডাঙৰ মল চ' আপোনালোকক মই প্ৰতিখন শ্বপত গৈ দেখাব নোৱাৰিম পচিবল নহয় টাইম কনজিউমিং আৰু কৰোণাৰ টাইমত মই এভইড কৰিছোঁ বস্তুবোৰ চোৱা চুই বেছি ইমান কৰা নাই বিকজ এভৰি টাইম ইউ টাচ চামথিং ইউ হেভ টু চেনিটাইজ ইউৰ হেণ্ড চ' আই থিংক এতিয়া এইবোৰ নকৰাই ভাল বাহিৰৰ বাহিৰৰ পৰা যিমান মই দেখাব পাৰিছোঁ আপোনালোকক দেখাই দিছোঁ মই আপোনালোকক এবাৰ ভিউটো দেখাই দিছোঁ এইপিনৰ পৰা চব ওপৰতো আছে এইপিনৰ পৰা চাব পাৰিছে আপোনালোকে এইখন এখন শ্বপ ফ্ৰেণ্ডছ এতিয়া আমি মল ঘূৰি ঘূৰি আমাৰ বহুত ভোক লাগিছে কিবা এটা খাবলৈ আহিছোঁ এইবোৰ চব গোটেইবোৰ ইয়াত ফুড কোৰ্ট হয় এতিয়া আমি চাওঁ কি খাওঁ কোনটো ফুড কোৰ্টত বহোঁগৈ চ' গৈ আছোঁ চাই থাকক আপোনালোকে
ক'ত খাওঁ ইয়াত চাইনিজ পাই চাইনিজ চাইনিজ আই লাভ বাট আজি খাব মন নাই এইখন হালদিৰাম ইয়াত চাট টাট না চাটো খাব মন নাই চ' এইখন চুইট এণ্ড ছেভৰি চুইট মিঠাইও খাব মন নাই মই কিবা খাম মানে নোখোৱাকৈ নাযাওঁ অৱশ্যে মই দেখাইছোঁ সবকে না না কৈছোঁ ন আপোনালোকে ভাবিব পাৰে মই একোৱেই নাখাওঁ বুলি এইখন আছে মো মমো মো মমোত মমো ট্ৰাই কৰিব পাৰি বাট এবাৰ গোটেইখন চাই আহোঁ তাৰপিছত ডিচাইড কৰিম ক'ত কি খাম কেমেৰাটো এডজাষ্ট কৰিম মাস্কখন খুলিব লাগিব মাস্কখন খুলিলোঁ কেমেৰাটো এডজাষ্ট কৰিছোঁ খানাক দেখাবলৈ অকণমান টিল্টেড থ'ব অঁ এতিয়া আহিছে দুটা বাৰ্গাৰ এইটো মোৰ বহুত ভোক লাগিছে একচুৱেলি মানে বহুত ঘূৰিলোঁতো সেইকাৰণে ভোক লাগিছে দুটা বাৰ্গাৰ খাম এতিয়া মই খানা খাওঁ আপোনালোকে মোৰ ব্লগটো চাব আৰু এই ভিডিঅ'টো চাই পেলাই মোক কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু চেনেলটোত যদি আপোনালোকে নতুন তেতিয়াহ'লে বাবলি ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কেনে লাগিছে মোক লাইক শ্বেয়াৰ কমেণ্ট কৰি জনাব চ' গাইজ বাই আহোঁ চাই থাকিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব